আজি মই আপোনালোকলৈ পাঁচটা কথা লৈ আহিছোঁ যি পাঁচটা কথাই নেকি আপোনালোকৰ জীৱনত অলপ হ'লেও সহায় কৰিব বুলি মই আশা ৰাখিছোঁ নম্বৰ ওৱান সমাজে কি ক'ব বা সমাজে কি ভাবিব সেই কথা চিন্তা কৰি আপুনি সময় নষ্ট নকৰিব কাৰণ সমাজে ব্যৰ্থ লোকক ঠা নিন্দা ইটিকিং কৰিব আৰু প্ৰতিষ্ঠিত লোকক হিংসা কৰিব গতিকে সমাজে কি ক'ব কি ভাবিব সেই কথা চিন্তা কৰি আপুনি সময় অবাবত নষ্ট নকৰিব আপুনি আপোনাৰ কাম নিষ্ঠাৰে কৰি যাওক নম্বৰ দুই আপুনি নিজতকৈ অধিক যিজন ব্যক্তিক ভাল পাব অৱশেষত তেওঁৱে এদিন আপোনাক লাট মাৰি আপোনাক ঠগন দি অকলশৰীয়া কৰি এৰি থৈ গুচি যাব আৰু সেইবাবে আপুনি এটা কথা মনত ৰাখিব কাৰোবাক প্ৰয়োজনতকৈ অধিক বেছি ভাল নাপাব আৰু অধিক বেছি গুৰুত্ব নিদিব যেন তেওঁ আপোনাৰ জীৱনৰ পৰা আঁতৰি গ'লেই যে আপোনাৰ গোটেই জীৱনটোৱেই অসাৰ আৰু অৰ্থহীন হৈ পৰিব গতিকে কাকোৱে অধিক প্ৰয়োজনতকৈ অধিক মৰম আৰু ভাল নাপাব লগতে বিশ্বাস নকৰিব নম্বৰ তিনি যিজন ব্যক্তিয়ে নেকি অসত্য আৰু মিছা কথাবোৰ ৰহন সানি সুন্দৰকৈ মিঠা মিঠাকৈ সমাজৰ আগত ক'ব পাৰিব তেওঁৱে সমাজৰ প্ৰিয় ব্যক্তি হৈ পৰে আৰু সত্য কথা কোৱা মানুহজন সমাজত অপ্ৰিয় ব্যক্তি হৈ পৰে নাম্বাৰ ফ'ৰ আপোনাৰ ধন টকা পইচা আৰু এই অগাধ সম্পত্তি আপুনি মৰিলে কাহানিও লগত লৈ যাব নোৱাৰে আপোনাৰ এই অগাধ ধন টকা পইচাৰ সম্পত্তি আপুনি মৰাৰ পিছত আন কোনোবাই ভাগ বিতৰণ কৰি খাব গতিকে সময় থাকোঁতেই আপোনাৰ বিচাৰ বিবেচনা সলনি কৰক আপোনাৰ লগত থকা হিংসা আত্মগৌৰৱ আৰু অহংকাৰী এই ভাত ভাৱবোৰ ত্যাগ কৰি সকলোৱে লগতে মিলিজুলি থাকি জীৱনৰ বাকী থকা সময়ছোৱা যে সুন্দৰভাৱে অতিবাহিত কৰে নম্বৰ পাঁচ আপোনাৰ পৰা আঁতৰি যোৱা লোকসকলক আপুনি আঁতৰি যাবলৈ দিয়ক তেওঁলোকক জোৰ কৰি আপুনি ধৰি বান্ধি ৰখাবলৈ নিবিচাৰিব আৰু তেওঁলোকক যদি জোৰ কৰি আপোনাৰ ওচৰত ৰখাবলৈ বিচাৰে সতি কিন্তু আপোনাৰ হ'ব গতিকে যিয়ে যাব বিচাৰিছে তেওঁক যাবলৈ দিয়ক কাহানিও তেওঁ যোৱাৰ কথা দুখ কৰি নাথাকিব আপুনি ভাবি লওক মাত্ৰ সন্তেকৰ বাবে তেওঁ আপোনাক কিবা এটা শিক্ষা দিবৰ বাবেহে আপোনাৰ ওচৰলৈ আহিছিলে মই আশা ৰাখিছোঁ আজি মোৰ এই পাঁচটিৰ বাক্যই আপোনালোকৰ জীৱনলৈ কিছু পৰিৱৰ্তন আনিব আৰু আগলৈ এনেদৰে ভিডিঅ' দি যোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰিছোঁ তেতিয়ালৈকে আপোনালোকে ভালে থাকক কুশলে থাকক ধন্যবাদ জয় অসম জয় হিন্দ